Hello everyone, who my dear with Ranjita channel to le punarbar apnalokok swagatam janaisu aji amar eti water purifier anisilu order kori hetuke apnalokok kene koinu fitting korile unboxing korile aro logote ami pani hini khainu kene paisu tare review akoman dekhuam boli bhabisilu bohudin hol anibole kintu dekhuabole aji he loisu sai thakibo moi hekhini moi recording kori rakhisilu ahaksun sa mor water purifier to kenekua lagise apnaloke sai comment kori janabo etu asil aqua active water purifier etu ahibole hol aro yat likha ase box to be opened by our technician aro call number dia ase aro tanlokor technician e khulibo tar babe ami holanai dui din ene koi rakhi thoi disilu আজি আহিছে যেহেতু তেওঁ আনবক্সিং কৰিব চাই লওঁ বাৰু বস্তুটো কেনে হয় চাই থাককচোন আপোনালোকেও আমাৰ পানীবোৰ যিহেতু বহুত আইৰণ আছে ডবল ফিল্টাৰ কৰিবলগীয়া হৈছে কিছুদিন আগতে আপোনালোকক মই দেখুৱাইছোঁ ওপৰতো আমাৰ এটি ফিল্টাৰ কৰিছোঁ আৰু লগতে এইটো ঘৰতে ৰাখিম আৰু এইবাবে ডবল ফিল্টাৰ কৰিবলগীয়া হৈছে আজি যি আজিকালি যিহেতু ইমান বেমাৰ আজাৰ বহুত হোৱা হৈছে ন সেয়েহে খোৱা খাদ্যখিনি যাতে আমি ভালদৰে পৰিৱেশন কৰোঁ তাৰ বাবে আমি এনেকৈ সচেতন হ'বলৈ যত্ন কৰিছোঁ পানীৰ পৰা বহু ধৰণৰ বেমাৰ আজাৰ হয় আগতে শিলবালিৰে আমি ফিল্টাৰ কৰি খাইছিলোঁ এতিয়া কিমাননো আৰু শিলবালিৰে কৰি থাকিম ভাবিছোঁ এটা কিনি আনো সেইবাবে ঘৰলৈ এইটো আনিলোঁ চাই লওঁ কেনে হয় কি হয় চাই থাকিব শেষলৈকে যিমানখিনি বস্তু দৰকাৰ আছিল ফিল্টাৰৰ পৰা পাইপৰ পৰা গোটেইখিনি বস্তুৰ ভিতৰত আছে টেকনিচিয়ানে খুলি চাই সকলোবোৰ কৈছে ঠিকে আছে গোটেইখিনি বস্তুৱে ভালেই দিছে কোনো ধৰণৰ আনিবলগীয়া আৰু নাই এইটো এতিয়া টেকনিচিয়ানে ধুনীয়াকৈ ফিটিং কৰিব ফিটিং কৰিহে ৱালত আহিব চাই থাকক এইটো মানে টেকনিচিয়ানক কিয় খুলিব দিয়ে তাৰমানে যদি কিছুমান বস্তু পেকিঙত নাহিব পাৰে নাহিলে হয়তো আমিতো বুজি নাপাম ন এতিয়া টেকনিচিয়ানে গোটেইখিনি জানে কোনটো বস্তু ক'ত দৰকাৰ আৰু যদি নাহে তেওঁ সেই তালৈকে ফোন কৰিব পাৰিব বা উভতাই দিব আমাৰ সুবিধা হ'ব তাৰ বাবে টেকনিচিয়ানক খুলিবলৈ দিয়া হয় বহু ধৰণৰে পিউৰিফায়াৰ আছে তাৰে মাজতে আৰু আমি এইটোৱে পচন্দ কৰিলোঁ এইটো হ'ল কেণ্ডেলডাল কেণ্ডেলডাল কেনেকৈ কি কৰিব লাগে মই টেকনিচিয়ানক সুধি লৈছোঁ এইটো মাজে মাজে আমি চাফা কৰি থাকিব লাগিব সপ্তাহত হয়তো মাহত তিনিদিন বা দুইদিন এনেকৈ এমাহৰ ভিতৰত আমাক এইটো ফুলিবলৈ দিছে আৰু কেনেকৈ ফুলিবলৈ লাগে সেইটো আমাক শিকাই দিছে সেইটো আমি উলিয়াই লৈ চাফা কৰিব লাগিব তাৰপিছত ভিতৰত এডাল আছে সেইডাল যদি চাফা কৰিবলগীয়া হয় তেওঁলোকৰে মানুহক মাতিব লাগিব তেওঁলোকে আহি সেইটো আমাক চাফা কৰি দিব আৰু বাকী বিশেষ প্ৰব্লেম নাই মাজে মাজে সেইকেইটা আমি চেঞ্জ কৰিব লাগিব ভিতৰৰ যিটো ফিল্টাৰ আছে সেইটো আমি মাজে মাজে চেঞ্জ কৰিব লাগিব বছৰত তিনিবাৰমান চেঞ্জ কৰিব কৈছে ছয়মাহৰ নহয় চাৰে তিনিমাহৰ মূৰে মূৰে এডাল এডাল চেঞ্জ কৰিবলৈ কৈছে আৰু লগতে এইডালটো চাফা কৰি থাকিম আৰু অৰ্ডাৰ কৰিলেও পায় ফিল্টাৰবোৰ এনেকুৱাই আৰু যিমানে চাফা কৰি ৰাখিম বা সিমানে ভালেই হ'ব আৰু যদি আমি বেছি চাফা নকৰোঁ বস্তুটো সোনকালে বেয়া হৈ যাব পাৰে এয়া ভিতৰত কিমান ধৰণৰ সংযোগ থাকে ইমানবোৰ বস্তু তেওঁলোকে ঠিকমতে কৰি দিলে ফিটিং কৰি দিলে শেষলৈকে চাই থাকিব আৰু বিশেষ মই কৈ নাথাকোঁ
এতিয়া এইটো সম্পূৰ্ণকৈ ফিটিং কৰা হৈ গ'ল। যিহেতু এইটো কোম্পানীৰ ফালৰ পৰা মানুহ আহে, মানুহ আহি ফিটিং কৰাখিনি দেখুৱালোঁ। এনেকৈ ফিটিং কৰি দিলে আমি কিচেনতে ৰাখিলোঁ আৰু ইয়াৰ পানীটো উলিয়াই অকণমান মই দেখুৱাই দিওঁ। ৱাটাৰ পিউৰিফায়াৰ সকলোৰে ঘৰত থাকে নহয়নে? তথাপিতো মই যিহেতু এইটো অৰ্ডাৰ কৰি অনা হৈছে, সেইবাবে মই আপোনালোকক অকণমান দেখুৱাম বুলি ভাবিছোঁ। এইটো ওপৰফালে দি এনেকৈ পানীটো পৰি থাকিবলৈ দিয়া হয়। এইটো আছিল 9 লিটাৰৰ আছে, 9 লিটাৰৰ পানী ইয়াতে জমা হয়। পানীৰ কাৰেণ্টৰ চুইচটো এতিয়া মই দিয়া নাই, আমি যিহেতু ষ্টৰ কৰি ৰাখিলোঁ পানীটো, পানীটো ষ্টৰ কৰি ৰাখিব পাৰি, তাৰপিছত আৰু দি থাকিব পাৰি, এনেকৈ বন্ধ কৰি থ'ব পাৰি। লগতে যদি গিলাচেৰে খোৱা হয়, লগতে আমি এনেকৈ উলিয়াই খাব পাৰোঁ। কিন্তু এতিয়া আমি ব্যৱহাৰ কৰি খুবেই ভাল পাইছোঁ, পিছত নাজানো কি হয়, বেয়া হ'লে হয়তো বেয়া বুলিয়ে ক'ম। এতিয়া যিকেইদিন ব্যৱহাৰ কৰিছোঁ সঁচাকৈ বহুত ভালেই পাইছোঁ আৰু। আৰু মোৰ এই ৱাটাৰ পিউৰিফায়াৰটো চাই কেনে লাগিল আপোনালোকে কমেণ্ট কৰি জনাব। কাৰোবাক যদি লিংক লাগে ইয়াৰ অৰ্ডাৰ কৰা, আমি লিংকটো আপোনালোকক দি দিম। হ'ব দে।